অনুষ্ঠিত অভয়পুৰৰ সংগীতানুষ্ঠানত হৈছিল কি অভয়পুৰত শিল্পী পদ্মনাভ বৰদলৈ কিয় অপদস্থ কৰা হৈছিল পদ্মনাভ বৰদলৈ যদি ভুল কৰা নাছিল তেন্তে ক্ষমা কিয় খুচিছিল শুনাওক অভয়পুৰৰ ঘটনা সন্দৰ্ভত কি ক'লে কণ্ঠশিল্পী পদ্মনাভ বৰদলৈয়ে ভয়পুৰ হাজোৰ ওচৰত নিকটৱৰ্তী এখন গাঁও অভয়পুৰত আমি খুব সুন্দৰভাৱে অনুষ্ঠান পৰিৱেশন কৰি আছিলোঁ আৰু অনুষ্ঠান পৰিৱেশন কৰি থকাৰ সময়ত দুগৰাকী বিষয়ববীয়া এতিয়া আমি নামটো অৱগত হৈছোঁ এগৰাকী সভাপতি তেখেতৰ নামটো অতুল দাস বুলি ক'লে আৰু আন এগৰাকী ছেক্ৰেটেৰী আমি যেতিয়া ষ্টেজত উঠিছোঁ খুব সুন্দৰভাৱে মানুহে মানুহৰ বাবে গীতটিৰে আৰম্ভ কৰিলোঁ ৰাইজে আঁকোৱালিলে সকলো পুৰণা গীত মাক গালোঁ চব ঠিকেই আছিলে তেওঁলোক দুজনে বাৰে বাৰে আহি আমাক গান ৰিকুৱেষ্ট কৰি আছে এতিয়া কিবা কিবা এটা গান ৰিকুৱেষ্ট কৰিছে আমি বুজি পোৱা নাই আমি কৈছোঁ নাই সেইটো গীত তাৰপাছত তেওঁলোকে কি কৰিছে বাৰে বাৰে মাইকত আমি যেতিয়া গানবোৰ গাই থাকোঁ গানটো শেষ হোৱাৰ পিছত কয় এইটো নহয় এইটো গাওঁ সেইটো নহয় সেইটো গাওঁ তেনেকৈ আমাৰ গোটেই টিম মেম্বাৰক তেওঁলোকে হেৰাছমেণ্ট কৰিছিলে মানসিকভাৱে আমাক বহুত কষ্ট দিছিলে তেতিয়া আমি ৰাইজক মই সুধিছোঁ মাইকত যে আপোনালোকে আমাৰ গীত বেয়া পাইছে নেকি কাৰণ ৰাইজে খুব ভাল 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 পাইছে আমাৰ গীত শুনি পেলাই আৰু আমাৰ ওচৰত ভিডিঅ' আছে সকলোখিনি প্ৰমাণ আছে সেইখিনি কওঁতে মই ক'লোঁ যে যিগৰাকী ঘোষক মইতো নাজানো তেওঁলোক সভাপতি হয়নে ছেক্ৰেটেৰী হয়নে প্ৰেছিডেণ্ট হয় মই একো নাজানো মই ক'লো যিগৰাকী ঘোষক আপুনি সুস্থ মানসিকতাত নাই কাৰণ আপুনি সুৰামত্ত হৈ আছে আপোনাৰ আৱাজতে গম পাইছোঁ আপোনাৰ জিভা লাগি ধৰিছে গতিকে তেনেকৈ আপুনি কাইণ্ডলি আৰ্টিষ্টক ৰিকুৱেষ্টটো মাইকত নকৰিব খুব বেয়া দেখি আমিও ইমান বছৰ কাম কৰিছোঁ সেইখিনি কোৱাৰ লগে লগে যিটো তেওঁলোকৰ অপব্যৱহাৰ তেওঁলোকে গোটেইখিনি মানুহে এই স্পেচিয়েলি সেই অতুল বৰা নামৰ যিজন মানুহ তেওঁৰ সভাপতি বোলে চ' অতুল দাস নে অতুল বৰা তেওঁ সেই মানুহজনে আহি পেলাই আমাক বেয়া মাত মাতিছে গোটেইখিনি ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে সেই ক্লিপখিনি ইমানেই অশভ্যালি কৰিছে আমাৰ মোৰ লগত যি মহিলা কণ্ঠশিল্পী তেওঁৰ ছাইডত আৰু আন এগৰাকী সুৰামত্তবস্থ এজন মানুহে কমিটীৰ মানুহে বেয়া বেয়া অশ্লীল ইংগিত দিছে প্ৰথম কথা আমি যেতিয়া আৰ্টিষ্টে যেতিয়া অনুষ্ঠান পৰিৱেশন কৰিব যাওঁ আমাক নিৰাপত্তা লাগে আৰু নিৰাপত্তা দিয়া আমাক কমিটিয়ে কিন্তু ৰক্ষকে যেতিয়া ভক্ষক হৈ যায় আমি কাৰ পৰা নিৰাপত্তা বিচাৰিম কাৰণ ইমান কষ্ট কৰি আমি উৰে নিশা সাৰে থাকি অনুষ্ঠান কৰিবলৈ যাওঁ আমাক মানসিকভাৱে বহুত টৰ্চাৰ দিছে অনুষ্ঠানখন ছাকচেছফুলি আমি কমপ্লিট কৰিছোঁ তথাপি আমি নিজৰ দায়িত্ব পূৰণ কৰিছোঁ মোৰ ওচৰত সমস্ত ভিডিঅ' আছে তেওঁলোকে ভুৱা বাতৰি বুলি পেলাই এটা আমাক ওলটাই প্ৰেছমিট এটা দিছে গতিকে আজি মই স্পষ্টীকৰণটো সকলো সংবাদকৰ্মী সংবাদ মাধ্যমৰ আগত মই আমাৰ টীম হৈ মই গোটেইখিনি সত্য কথা আপোনালোকৰ আগত মুকলি কৰি তুলিছোঁ আপোনালোকে বিবেচনা কৰিব আৰু লগতে আমাক তেওঁলোকে পইচা কাটিছে আৰু তেওঁলোকে কৈছে পদ্মনাথ বৰলে যদি ভুল নাছিলে কিয় ক্ষমা বিচাৰিছে সেই মানুহজনক মই অলৰেডি মোৰ ছ'চিয়েল মিডিয়া প্লেটফৰ্মত স্পষ্টীকৰণ দিছোঁ যে যেতিয়া ইমানবোৰ মদ খোৱা মানুহ কমিটীৰ মানুহ দহ পোন্ধৰজন মানুহ যেতিয়া মদ খাই সুৰামত্ত অৱস্থাত আমাক যেতিয়া আগুৰি ধৰিছে আৰু তেওঁৰ ইগ' বচাবলৈ তেওঁক মানে কৈছে তেওঁৰ যিহেতু সভাপতি পদ্মনাথ বৰদলৈ আপুনি তেওঁৰ ক্ষমা বিচাৰিবই লাগিব নহ'লে আপোনালোকৰ টীমক আহিব দিয়া নিদিয়ে মানে তাৰ পৰা ঘূৰিব নিদিয়ে গতিকে মই নিজে এজন মেচিয়ৰ্ড পাৰ্চন হিচাপে এগৰাকী সচেতন নাগৰিক হিচাপে শিল্পী হিচাপেতো পিছৰ কথা এগৰাকী সচেতন নাগৰিক হিচাপে মই সকলোৰে আগত তেওঁক খুব ধুনীয়াকৈ সাৱতি লৈছোঁ তেওঁক মৰম কৰিছোঁ সেইখিনি ভিডিঅ' আমাৰ ওচৰত আছে আৰু তেওঁ মানে এইটো অজুহাত দিছে যে আমি বোলে গীত ভালকৈ গোৱা নাই কিবা কৰা নাই তাৰপিছত ৰাতিপুৱালৈকে মোৰ মেনেজাৰক অসভ্যালি গালি দিছে আৰু তাছত আমাৰ পইচাও কাটিছে আৰু আমাৰ যিখন কণ্ট্ৰেক্ট আছিল তাতে ৰিচিভ পে'মেণ্ট হোৱা নাই সমস্ত ভুৱা তেওঁলোকে কাৰুকাৰ্য কৰিছে আৰু ছ'চিয়েল মিডিয়াত যিকেইটা ভাইৰেল হৈছে তাৰে থাউজেণ্ড পাৰ্চেণ্ট তাৰে সত্যতা আছে আৰু গোটেইখিনি ক্লিপছ আমাৰ ওচৰতো আছে ইতিমধ্যে ছ'চিয়েল মিডিয়াতো ভাইৰেল হৈছে গতিকে মই ৰাইজৰ লগত প্ৰাৰ্থনা কৰিছোঁ যে আজি মোৰ লগত হৈছে কালি অইন কাৰোবাৰ লগত হ'ব আৰু ইয়াত

কোনো কমিটি বা কোনো শিল্পীৰ কাৰণে আমি দোষাৰোপ কৰা নাই শিল্পী আৰু কমিটীৰ মাজত কোনো কাজিয়া নাই ইয়াতে কাজিয়া আছে এজন সুস্থ মানসিকতাৰ লগত আৰু লগতে এজন সুৰামত্ত মাতাল মানুহৰ লগত গতিকে আপোনালোকে বিবেচনা কৰক আমাক খুব বেয়াকৈ তেওঁলোকে আমাক অপমান কৰিছে ছোৱালী মানুহক বেয়া ইংগিত দিছে কোনো আৰক্ষী বিষয়া নাই তাতে কোনো তাতে চিজলতা নাই কিন্তু অডিয়েঞ্চ ৰাইজ খুব ভাল আছিলে কমিটি বিষয়ৰ বাবে আমাক ইমানখিনি অপদস্থ কৰিছে গতিকে আমি উচিত এতিয়া ব্যৱস্থা ল'ম তেওঁলোকে যিহেতু আমাক খুব উল্টাই এতিয়া আমাক ভুল বুলি আমাক মানুহৰ আগত দেখুৱাইছে আমি এতিয়া আইনী ব্যৱস্থা অৱস্থা ল'ম আমাক তেওঁলোকে কৈছে যে তেওঁলোকে আমাৰ পইচা মৰা নাই আমি বোলে মানুহে মানুহৰ বাবে গীতটো গাওঁতে বোলে মই বোলে এফাকি গাই এৰি দিছোঁ তাৰপিছত মই বোলে নিজৰ গান দিহিং দিছাং দি মোৰো গোৱা নাই তাৰপিছত তেওঁলোকে বোলে কিবা ৰিকুৱেষ্ট কৰিছে কিবা উত্তৰ লখিমপুৰৰ বিহু মানে মদৰ নিচিনা তেওঁলোকে কি বকিছে তেওঁলোকে নিজেও নাজানে কাৰণ গোটেইখিনি আমাৰ ওচৰত প্ৰমাণ আছে আৰু মই এটা এটা গীত মোৰ ওচৰত গোটেইখিনি আমাৰ গোটেই টিমৰ আমাৰ কেমেৰা পাৰ্চন আছে তেওঁলোকৰ গোটেই ধুনীয়াকৈ আমাৰ গীতবোৰ আবদ্ধ হৈ আছে মই কি কি গান গাইছোঁ ৰিকুৱেষ্ট কৰা অডিয়েঞ্চৰ সমস্ত গীত গাইছোঁ অকল সেই সভাপতি আৰু ছেক্ৰেটেৰী যিখিনি আমাক কৈছিলে সেই দুটা গীত আমি বুজি পোৱা নাই সেইটো কাৰণে তেওঁলোকে ইগত লাগে কাৰণ তেওঁলোকে সুৰামত্ত অৱস্থাত ইমান ইগত আছিলে যে তেওঁলোকে আমাক পাব্লিকেলি সকলোকে অপদস্থ কৰিছে আৰু মহিলা আমাৰ যোন কণ্ঠশিল্পী তেওঁক বেয়া ইংগিত দেখাইছে আৰু মোক খুব বেয়া মাক মাতিছে আৰু মোক হাতত টানি ধৰিছে গতিকে এই যিটো আমাক আনুষ্ঠানিকভাৱে ৰাইজৰ আগত যিখিনি আমাক অপদস্ত কৰিছে তাৰ আমি উচিত ব্যৱস্থা ল'ম এতিয়া আমি এতিয়া মোৰ এতিয়া মোৰ যিজন আমাৰ এডভকেট তেওঁৰ লগত আমি কথা পাতিছোঁ মোৰ মেনেজাৰে ইতিমধ্যে বাইট এটা দিছে কাৰণ তেওঁ এতিয়া কৰ্মাৱস্থাত আছে আজি আমাৰ অনুষ্ঠান নাই কেইদিন আমাৰ ডেইলি অনুষ্ঠান চলি আছে গতিকে অনুষ্ঠান যেতিয়া যিদিনাখনে আমি ফ্ৰী থাকিম সেইদিনাখনে আমি ওচৰৰ যিখন আমাৰ থানা হ'ব তাতে আমি গৈ পেলাই এজাহাৰ আমি হেৰি কৰিম আমি ব্যৱস্থা ল'ম এতিয়া যিটো আমাৰ ভিডিঅ' পাব্লিক পাব্লিকেলি চবৰ আগত ভাইৰেল হৈছে তাতেতো সভাপতিয়ে গোটেইখিনি সভাপতিয়ে গোটেই আচলতে গোটেই গেমখন খেলিছে কাৰণ তেওঁক আমি পাৰ্চনেলি চিন নাপাওঁ আমি চাগে সভাপতি আৰু কমিটিৰ বিৰুদ্ধে দিব লাগে কাৰণ কমিটি মানুহ আমাক কোনেও প্ৰটেক্ট কৰা নাছিলে আমি ইমানখিনি অপদস্থ হোৱাৰ পিছতো আমি তেওঁৱেই মেইন সভাপতি কমিটীৰ ওপৰত দিব লাগিব আৰু যোনে আমাৰ কণ্ট্ৰেক্টখন চাইন কৰিছিলে কিবা ধ্ৰুৱজিত বুলি তেওঁৰ নামটো ওলাইছে তেখেতে আমি তেওঁৰ ওপৰতে আমি ব্যৱস্থাটো ল'ব লাগিব কাৰণ তেওঁলোকে আমাক অপদস্থ কৰাৰ পিছত আমাক ভুৱা মিছা বাতৰি কোৱা বুলি কৈছে আৰু যিজন সভাপতি তেওঁ কৈছে আমাক সস্ত্ৰীয়া জনপ্ৰিয়তা লাগে এতিয়া মই ইমান বছৰে কৰ্ম কৰি গৈছোঁ নিজৰ সংগীত জগতক মোক এতিয়া সস্ত্ৰীয়া জনপ্ৰিয়তা পাবলৈ কোনো মোৰ হাবি আখো নাই কোনো মোৰ মন নাই আৰু ৰাইজে জানে মই ইমান বছৰে কষ্টৰে কেনেকৈ গীত গাই আছোঁ এগ্ৰিমেণ্টৰ মতে এগ্ৰীমেণ্টৰ মতে আমাক পইচা দিয়া নাই মই এই মাত্ৰ জনাৰ ভিতৰত আমাক প্ৰায় দহ হাজাৰ মান টকা মোক মেনেজাৰে কোৱা মতে সিমানখিনি কাটিছে আৰু তেওঁলোকে কিহৰ কাৰণে কাটিছে কি কাটিছে সেইটো মোৰ মেনেজাৰে স্পষ্টভাৱে ক'ব মোৰ ওচৰত তেওঁৰ ভিডিঅ' এটাও আছে কণ্ট্ৰেক্টো আমাৰ ওচৰত আছে গতিকে তেওঁলোকে যিখিনি ভুল কৰিছিল সেইখিনি তেওঁলোকে ক্ষমা নিবিচাৰি ওলটাই তেওঁলোকে জাঙুৰ খাই উঠি নিজৰ ইজ্জত বচাবলৈ গৈ ওলটাই ভুৱা এখন তেওঁলোকে প্ৰেছমিট আজি দিছে তেওঁলোকে তেওঁলোকে যিখিনি কথা কৈছে সেইটো ৰাইজে অলৰেডি গম পাইছে আৰু আমাৰ মতেতো কমপ্লিটলি ভুৱা কাৰণ আমাৰ যদি ভুল থাকিলেহেঁতেন আমাৰ ইমান সাহসেৰে আমি এটা প্ৰেছমিট দিব নোৱাৰোঁ কাৰণ আমাৰ ওচৰত প্ৰমাণ আছে আৰু মই যিহেতু এনেকুৱা এজন শিল্পী শিল্পী যে মদ ভাং নোখোৱা এজন শিল্পী মই জানো মই গানৰ ক্ষেত্ৰত কি কৰি পেলাই আজি কেনেকৈ মই আগবাঢ়িছোঁ কষ্ট কৰি অসমৰ ৰাইজে মোক জানে গতিকে মই যিহেতু মোৰ টীমে গানৰ কোনো কেতিয়াও একো অৱহেলা কৰা নাই একো বেয়া কৰা নাই আমাৰ সংগীতা অনুষ্ঠান খুবেই ছাকচেছফুল আৰু তেওঁক আমি মাইকত এইটো কোৱাৰ কাৰণে যে আপুনি সুৰামত্ত অৱস্থাত এনেকৈ প্লিজ ৰিকুৱেষ্ট নকৰিব শেষাৰ শব্দ কোৱাৰ কাৰণে তেওঁ পাৰ্চনেলি